নিত্য গীতি ৰেচিপাল মেঘালয়ৰ লংপিয়াহৰ এইটনাৰ উলহ মালাৰে উদযাপন হল বেদেখাম মহোৎসৱ। সুস্বাস্থ্য সম্পত্তিৰ উৎপাদন বৃদ্ধিৰ কামনা জয়ন্তীয়া জনগোষ্ঠীয় লোকৰ বেদেখাম মহোৎসৱৰ প্ৰসাৰৰ প্ৰতিশ্ৰুতি দনাৰ মন্ত্ৰী ডক্টৰ জিতেন্দ্ৰ সিঙৰ। বাৰীৰ ৰহণীয় সংস্কৃতিৰে উদ্ভাসিত হল পাহাৰীয়া ৰাজ্য মেঘালয়। ধৰ্মীয় পৰম্পৰা তথা ৰীতি নীতিৰে জয়ন্তীয়া জনগোষ্ঠীয় লোকসকলে পালন কৰিলে বেদেখাম মহোৎসৱ। জোঁৱাইৰ লংপিয়াহৰ এইটনাৰত পৰম্পৰাগত নৃত্য কৰিলে পুৰুষসকলে। হাতে হাতে লাঠি লৈ ৰং বিৰঙী স্তম্ভ সদৃশ ৰথৰ চাৰিওফালে নৃত্য কৰে কা নিয়ামটিৰ মুৰব্বীৰ সন্মুখত প্ৰদৰ্শন কৰা হয় সকলো কাৰ্যসূচী। Bedeklam festival is since a time immemorial. Bedeklam festival that each and everybody who participate in the festival, they are according to the wish of our god Uttarigirat. But in this festival only the male participate in the dance and all, but the female have an important role to play, to perform at home, like the offering of food to our ancestor. This is according to our belief. পৰিয়ালৰ সদস্যৰ সুস্বাস্থ্য কামনাৰে ঘৰলৈ অহা পুৰোহিতসকলক আপ্যায়ন কৰে গৃহিণীসকলে। সাধুসন্তসকলেও ঘৰৰ চালত বাহিৰে কোবাই অপশক্তি দূৰ কৰে। চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত বেদেখাম মহোৎসৱৰ মংগলবাৰে অন্ত পৰে। এই সামৰণি অনুষ্ঠানত অংশ লৈ বেদেখাম মহোৎসৱ পালনৰ ক্ষেত্ৰত আৰ্থিক সহায় আগবঢ়োৱাৰ লগতে প্ৰসাৰৰ ক্ষেত্ৰত কেন্দ্ৰই গুৰুত্ব আৰোপ কৰাৰো প্ৰতিশ্ৰুতি দিয়া দনাৰ মন্ত্ৰী ডক্টৰ জিতেন্দ্ৰ সিঙে promote it at all levels, physically, financially, and also in the terms of the logistic support to be a part of each and every sphere of life in this region has not happened in the last 60-65 years, and this is primarily because of the direct indulgence and patronage provided by Prime Minister Modi. Shillongৰ পৰা পূৰ্বাচা ভট্টাচাৰ্য, News 18, অসম নৰ্থ ইষ্ট।